Good morning everyone, welcome back to my channel. আজি আমি ৰাতিপুৱাতে গৈছো শিৱসাগৰলৈ আৰু শিৱসাগৰলৈ গলে আমাৰ তানিষ্কাই বৰপুখুৰী পাৰত গৈ হাঁহকেইটা চাই খুব বেছি ভাল পায়, সেইকাৰণে তাইক আমি লৈ আহিছো। কালি আৰু ভিডিও বনোৱা নহল, আজি হৈছে নেক্সট ডে। এটো হৈছে আমাৰ তানিষ্কাৰ স্কুলৰ সৰস্বতী পূজা, তালৈ গৈছো মই এতিয়া। আমি এতিয়া ঋষিকাৰ বাৰ্থডেলৈ আহিছো। কোৱা আকৌ কি পঢ়িছা? কি হয় এইবোৰ? হিন্দী পঢ়িছা? তুমি পাৰা নি হিন্দী পঢ়িব?